হাই এভৰিৱান, নমস্কাৰ। মই চেফ ইণ্টাজুল। আজি মই ভাবিলোঁ আপোনালোকক এটা ফিছ ফিংগাৰৰ ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আমি কেনেকৈ ফিছ ফিংগাৰ বনাওঁ আৰু কেনেকৈ ঘৰতে আমি কম খৰচত কম ইনগ্ৰিডিয়েণ্টছত ফিছ ফিংগাৰটো ঘৰতে বনাব পাৰোঁ, সেই বুলি ভাবি মই আজি আপোনালোকৰ ওচৰত ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। একদম ইজি হয় আৰু একদম কম টাইমত আমি বনাব পাৰোঁ আৰু কম ইনগ্ৰিডিয়েণ্টছ দৰকাৰ। চ' সেইটো কাৰণে ভাবিলোঁ একবাৰ দেখুৱাওঁ। বলক বেছি দেৰি নকৰি ভিডিঅ'টো বনাব ষ্টাৰ্ট কৰোঁ। মই প্ৰথমে লৈ লৈছোঁ বাচা পিচ, কাৰণ নৰ্মেলি ফিছ ফিংগাৰ বাচা পিচৰ পৰা বনোৱা যায়। চ' সেইটো কাৰণে মই বাচা পিচ লৈ লৈছোঁ। আপোনালোকে ভেটকিৰ পৰাও বনাব পাৰে, কিন্তু ভেটকিটো বহুত এক্সপেঞ্চিভ হয়। চ' সেইটো কাৰণে মই বাচা পিচ লৈ লৈছোঁ। বাচা পিচটো এনেকৈ দুই ভাগত মই কাটি ল'ম। তাৰপিছত মই ফিংগাৰ চাইজত মই কাটি লৈছোঁ বাচা পিচটো এনেকৈ। আপোনালোকেও এনেকৈ কাটি ল'ব। এক এককৈ এটা এটাকৈ মই কাটি লৈছোঁ। ইয়াৰ মেৰিনেশ্যনৰ কাৰণে মই লৈ লৈছোঁ এটা বলত লৈ লৈছোঁ মাষ্টাৰ চচ, এইটো কাচুন্দি বুলিও কোৱা হয়। এইটো আপোনালোকে ৰেডিমেড কিনিব পাব। ইয়াতে মই এড কৰি ল'ম লেমন জুচ, 1 পিচ লেমন লৈ লৈছোঁ। তাৰপিছত মই ইয়াৰ জুচটো এড কৰি ল'ম। মই জুচটো এড কৰি লৈছোঁ ধুনীয়াকৈ। ইয়াৰ পিছত মই অকণমান এড কৰিম জিঞ্জাৰ গাৰ্লিক পেষ্ট, মানে 1 টিস্পুন। ধুনীয়াকৈ মিক্স কৰি ল'ম। ইয়াৰ পিছত মই এড কৰিম অকণমান এগ হোৱাইট পাৰ্ট, কাৰণ এগৰ হোৱাইটটো নিদিলে ইয়াতে ক্ৰামটো লাগি নধৰিব। চ' সেইটো কাৰণে এগৰ হোৱাইট পাৰ্টটো মই অলপমান এড কৰি লৈছোঁ। ইয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। তাৰপিছত মই কাটি লোৱা বাচা পিচখিনি মই এড কৰি লৈছোঁ ইয়াতে। ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু মই ইয়াতে ব্লেক পেপাৰ এনে ব্যৱহাৰ কৰিব পাৰি, ব্লেক পেপাৰ ব্যৱহাৰ কৰা নাই। তাৰপিছত মই লৈ লৈছোঁ ব্ৰেড ক্ৰাম। আপোনালোকে ব্ৰেড ক্ৰাম নহ'লে বিস্কুটৰ গুড়িৰেও বনাব পাৰে। ব্ৰেড ক্ৰামত মই এনেকৈ মেৰিনেট কৰা মাছখিনি মই এড কৰি ল'ম। এক পিচকৈ এনেকৈ এড কৰি লৈছোঁ মই। এনেকৈ এড কৰি লৈছোঁ। আপোনালোকে মই চল্ট ব্যৱহাৰ কৰা নাই, কাৰণ বাচাৰ পিছতো চল্ট থাকে আৰু কাচুন্দি পেষ্টতো চল্ট থাকে, কাৰণে মই চল্ট ব্যৱহাৰ কৰা নাই। চ' আপোনালোকে যদি চল্ট অলপ বেছি খায় তেনেকৈ ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত মই এনেকৈ ধুনীয়াকৈ ক্ৰামিং কৰি ল'ম। এটা এটাকৈ মই এনেকৈ ক্ৰামিং কৰি ল'ম। একদম ইজি হয়। ক্ৰামিং কৰাৰ টাইমত বাছ বেছি আপোনালোকে টাইটকৈ মানে মাছটো পিটিকি নিদিব, পিটিকি দিলে পূৰা ভাঙি যাব। চ' এনেকৈ মোৰ ক্ৰামিং হৈ গ'ল এটা এটাকৈ। এতিয়া মই ফ্ৰাই কৰিম। ফ্ৰাই কৰাৰ টাইমত আপোনালোকে ধ্যান ৰাখিব যাতে তেলটো অভাৰ হিট কৰি নলয়। অভাৰ হিট কৰি ল'লে ক্ৰামটো ওলাই যাব আৰু লগতে মাছটো কেঁচা থাকি যাব। সেইটো কাৰণে মিডিয়াম হিটত আপোনালোকে পাব। আৰু তেলটো ফ্ৰেছ লৈ ল'ব, তেতিয়া কালাৰটো ধুনীয়া কালাৰ আহি যাব। তেলটো লেতেৰা তেল ব্যৱহাৰ কৰিলে কালাৰটো একদম ডিছকালাৰ হৈ যাব। দেখিছে ধুনীয়াকৈ কালাৰ আহি গৈছে মোৰ, অলমষ্ট হাফ ডান হৈছে। আৰু 1 মিনিটমান পিছত ফ্ৰাই কৰিলে মোৰ হৈ যাব। অলমষ্ট হৈ গৈছে মোৰ। দেখিছে আপোনালোকে কি ধুনীয়া কালাৰ আহিছে। এনেকৈ ফ্ৰাই কৰি ল'ব আপোনালোকে, একদম ইজি হয়। এতিয়া মই প্লেটিং কৰিম, কাৰণ কাষ্টমাৰৰ অৰ্ডাৰো আছে মোৰ। চ' প্লেটিংটো মই একদম চিম্পুল মানে গাৰ্নিছত কৰিম। একদম মানে গাৰ্নিছ নিদিওঁৱে মই, একদম এক পিচ কৰি মই এনেকৈ ধুনীয়াকৈ প্লেটিং কৰিছোঁ। আমি 8 পিচ ব্যৱহাৰ দিওঁ মানে। ইয়াতে মই এড কৰিছোঁ ককটেল চচ, টাটা চচ। চ' আপোনালোকে ককটেল চচো ব্যৱহাৰ কৰিব পাৰে, আৰু কিছুমানে মেয়নিছি ব্যৱহাৰ কৰে। মই এতিয়া টাটা চচ ব্যৱহাৰ কৰিছোঁ। টাটা চচৰ ৰেচিপিটো মই বেলেগ এটা ভিডিঅ'ত দেখুৱাম বাৰু আপোনালোকক। কেনেকুৱা লাগিছে জনাব। ইয়াতে মই অকণমান এড কৰিছোঁ চাট মছলা। ভিডিঅ'টো কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে পেজটো ফ'ল' কৰি ল'ব আৰু লাইক কৰিব, আৰু নিজৰ দোস্তৰ লগত